এতিয়া ভাবো অভিনয় মোৰ কপালত চাগে মই লিখি লৈ আহিছিলো, সেইকাৰণে বেলেগ কিবা হম বুলি ভাবিছিলো, কিন্তু সেইটো হোৱাৰ আগতেই অভিনয়ত সোমাই পৰিলো, উপলব্ধ কৰিলো যে অভিনয় মোৰ প্ৰেম হৈ পৰিল। গতিকে ভাল পোৱা বস্তুটোত আৰু এৰি থাকিব নোৱাৰি, প্লেন নকৰাকে ইয়াত সোমালো আৰু এতিয়া প্লেন কৰিও ইয়াৰ পৰা ওলাব নোৱাৰো। মই একচুৱেলি অধিবক্তা হম বুলি ভাবিছিলো, মই বিৰাট ভাল পাইছিলো কলা কোট পিন্ধি ধুনীয়াকে মানে যায় আইনাৰ আগত যেতিয়া চাই চাই কথা কোৱা যায়। ব্যস্ততা বর্তমান চলি আছে, মোৰ আসলে অক্টোবৰত এখন ছবি আহিব আৰু নৱেম্বৰত এখন আহিব, আৰু বহুত দিনৰ মানে অলমোষ্ট তিনি বছৰ হল, তিনি বছৰ মূৰত মোৰ আকৌ নতুন চিনেমা আহিব, আৰু ভগৱানৰ কৃপাত এবাৰ চাৰিখন চিনেমা ইখনৰ পিছত সিখন ৰিলিজ হব। অক্টোবৰত চিনেমা গৃহালে আহিব হিমাংশু প্ৰসাদ দাসৰ হনুমেন, আৰু নৱেম্বৰত আহিব অচিন্ত শংকৰ পৰিচালনাৰ অভিমন্যু, আৰু এই দুখনৰ ডেট লোৱা হৈছে। এখন আছে চন্দ্ৰমোদয় ছাৰৰ কমল, আৰু আনখন আছে ধনজিত বুলেজন আমাৰ যুৱ পৰিচালক, তেখেতৰ চিনেমাত কেছটো নবেল। সেই দুখনৰ এতিয়ালৈকে ডেট লোৱা নাই, সেই দুখনৰ ডেট খুব সোনকালে জনাম। কিন্তু মই নিজে বিৰাট এক্সাইটেড হৈ আছো আৰু যে এই দুখন চিনেমাৰ এতিয়া লাহে লাহে প্ৰমোশ্যন আৰম্ভ হৈছে, গতিকে এতিয়া প্ৰফেচনেলি তেনেকে কামত ব্যস্ত হৈ আছো। সময়টো আচলতে উলিওৱা বস্তু, চৌবিশ ঘণ্টাত মই যদি ভাবো যে মই বিশ ঘণ্টা শুম চাৰি ঘণ্টা কাম কৰিম, সেইটো মোৰ চইচ। মই যদি ভাবো যে মই পাঁচ ঘণ্টা শুম ঊনৈশ ঘণ্টা কাম কৰিম, সেইটো মোৰ চইচ। গতিকে মই এখন ৰুটিন বনাই লওঁ, কিন্তু ইমানখিনি সময় মই মোৰ ছোৱালীজনীক দিমেই, আৰু ইমানখিনি সময় মই মোৰ ঘৰত দিম, পৰিয়ালক দিম, আৰু বাকীখিনি সময় মই মোৰ প্ৰফেশ্যনটোত দিম। কাৰণ আনক সুখী কৰিবলৈ হ'লে প্ৰথমে মানুহ নিজে সুখী হৈ থকাটো খুব জৰুৰী। মই যদি নিজে কিবা এটা নোপোৱাৰ ফ্ৰাষ্ট্ৰেশ্যনত থাকোঁ, তেনেহ'লে সেই খংখিনি, সেই দুখখিনি, ক্ষোভখিনি কাৰোবাৰ ওপৰত কেতিয়াবা উজাৰি পাম। তাতকৈ ভাল কথা হৈছে যে গোটেই বস্তুবোৰ আমি যদি এখন ৰুটিনৰ মাজেৰে চলাবলৈ চেষ্টা কৰোঁ, চেষ্টা কৰি আছোঁ, আৰু এতিয়ালৈকে ভগৱানে কৰাত ৰাইজৰ আশীৰ্বাদত চলি আছে। অভিনয় মোৰ কেতিয়াও কোনো মোৰ প্লেনত নাছিলে, মানে প্লেনড এক্টৰ মই নহয়, ট্ৰেইনড এক্টৰ মই নহয়, মই আগতেও কৈছোঁ। কিন্তু মই নিজে নজনাকৈ অভিনয় জগতখনত সোমাই পৰিলোঁ, আৰু এতিয়া ভাবোঁ অভিনয় মোৰ কপালত চাগে মই লিখি লৈ আহিছিলোঁ, সেইকাৰণে বেলেগ কিবা হ'ম বুলি ভাবিছিলোঁ, কিন্তু সেইটো হোৱাৰ আগতেই অভিনয়ত সোমাই পৰিলোঁ। আৰু ৰাইজে ইমান মৰম দিলে, ভগৱানৰ কৃপাত ইটোৰ পিছত সেইটো ইমান ধুনীয়া ধুনীয়া সুবিধা পাই গ'লোঁ, ভাল ভাল মানুহৰ লগত কাম কৰাৰ সুবিধা পালোঁ, ভাল ভাল অভিজ্ঞতা হ'ল, এই জগতখনৰ লগত এনেকৈ জড়িত হৈ পৰিলোঁ যে এৰাব নোৱাৰা হৈ পৰিল, আৰু তাৰপিছতে উপলব্ধি কৰিলোঁ যে অভিনয় মোৰ প্ৰেম হৈ পৰিল। গতিকে ভাল পোৱা বস্তুটোত আৰু এৰি থাকিব নোৱাৰি, প্লেন নকৰাকৈ ইয়াত সোমালোঁ আৰু এতিয়া প্লেন কৰিও ইয়াৰ পৰা ওলাব নোৱাৰোঁ। মই একচুৱেলি অধিবক্তা হ'ম বুলি ভাবিছিলোঁ, মই বিৰাট ভাল পাইছিলোঁ কলা কোট পিন্ধি ধুনীয়াকৈ মানে যায়, আৰু সেইটোৰ কাৰণে মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী হাইস্কুলত গৈ আছিলোঁ, খুব কেমেৰা মানে আইনাৰ আগত যেতিয়া চাই চাই কথা কোৱা যায়, খুব ফিল হৈছিলে, আৰু কি হয় হেঁপাহ আছিল, আৰু কি আছিল হ'ল।